ইয়ার ডাম্বেল ডাম্বেল আছে, এখন বেঞ্চ। নমস্কার, আজি ফিল্ডত আহিলোঁ দৌড়বলৈ, কামাণ্ডো কাৰণে প্ৰেক্টিচ এতিয়া চলি আছে। হাই জাম্প মাৰ, অঁ হাই জাম্প বোলে, লং জাম্প, লং জাম্প দিব এতিয়া। দুবাৰ কেঞ্চেল নকৰোঁ আৰু, যাওঁ আহি যা। দৌড়িছে লং জাম্প, এইটো কিমান আছিলে? এইটো 16, বহুত কমিছে। এটা আৰু একবাৰ দি লওঁগৈ, কমি গ'ল 14 আৰু 16 কৰি লওঁগৈ আৰু একবাৰ ন, মোতকৈ অলপ বাঢ়িলে, বহুত বাঢ়িলে। ফিল্ডখন চাই লওক, ইয়াত ৰানিং কৰা ফিল্ড, ইয়াত ৰাচিন বহি গৈছে, আৰু অলপ আগত জঁপিয়াবৰ কাৰণে আছে। ইয়াত এইখন কাঠৰ পৰা মাৰি দিবি, কেলি নাভাবি। অঁ যেনে তেনে আগবাঢ়িলি নাই অলপ অলপ, এইটো 16টো এইটো কিমান? 14, এই 15, 16, 17, 18, মই মাৰিছো 14 যেনে তেনে। কাইলৈ আহি যাব চাই ল'ব বুলি ক, কামাণ্ডো প্ৰেক্টিছৰ কাৰণে। ইয়াত বডি বনাবৰ কাৰণে আছে, আৰু লং জাম্প, আৰু ইফালে চিলিং, আৰু ছাইডত দৌৰাৰ পিছত প্ৰেক্টিছ, আৰু আছে ইয়াত ডাম্বেল, ডাম্বেল আছে, এইখন বেঞ্চ, এয়া